নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মই পদ্মই আপোনালোকক মোৰ অইনা টিভিলৈ। এয়া তিতাবৰ আঞ্চলিক মহিলা ভাওনা সমিতিয়ে যি ৰাজ্যিক ভাওনা সমাৰোহ আয়োজন কৰিব লৈছে 19 অক্টোবৰৰ পৰা 23 অক্টোবৰলৈকে, ইয়াকে অলপ আপোনালোকক মই ভাও আখৰা অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো শেষলৈকে চাই যাব আৰু ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ নতুন চেনেলটোলৈ নতুনকৈ আহিছে তেখেতলোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ। এয়া স্থান হৈছে তিতাবৰ মিহিৰাম শইকীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত হ'ব। আপোনালোকে আহিব, ইয়াতে হ'ব। পাণ্ডৱ চিনাক্ত